কথাটো আচলতে মই তেনেকৈ ভবাই নাছিলোঁ তেনেকুৱা এটা সাধাৰণ কথাক লৈ যে ইমান এটা উত্তেজিত ঘটনা এটা সৃষ্টি হ'ব বুলি পেলাই মই তেনেকুৱা এটা এইটো নৰ্মেল কথা এটা আচলতে তাৰমানে কি মই গৈছিলোঁ বজাৰলৈ বজাৰলৈ গৈ থাকোঁ বজাৰলৈ গৈছিলোঁ আচলতে মাছখিনিব যোৱা নাছিলোঁ মই মাছ আচলতে তাত দেখা পাই পেলাই মই বোলো অলপ মাছ আছে মই লৈ যাওঁ মাছ লোৱাৰ পিছতে যেতিয়া মাছ মই লৈছিলোঁ লোৱাৰ লগে লগে তাত মই ক'লোঁ যে হেৰি মই বোলো মাছখিনিৰ দাম কিমান হ'ব কি হ'ব কিমান আছে সি ক'লে দাদা আধা কিলো আছে তাৰপিছত সি জুখিলে যে আধা কিলোতকৈ কম আছে এশ টকা লাগিব মই বোলো আধা কিলোতকৈ যিহেতু কম আছে তোমাৰ সেইকাৰণে দহ টকা এটা কমাই লোৱা মোৰ সেইটো এটা গ্ৰাহক হিচাপে মই সেনেকৈ ক'বই লাগিব ন মোৰ সেইটো কোৱাটো মোৰ এটা ডিউটি তাৰপিছত সি কৈছে নাই দাদা লছ হ'ব তাৰপিছত বাৰে বাৰে মই ক্লেইম কৰাৰ পিছতহি মোৰ দহ টকা এটা নকমায় মইতো বাৰ্গেনিং কৰিব লাগিব ন যেতিয়া বাৰ্গেনিং কৰিছোঁ দহ টকাটো যেতিয়া নকমাই তাৰপিছত সি কৈছে দাদা আপুনি মাছ ল'বই নালাগে মোক ভস্কে তেনেকৈ কৈ দিলে মোৰ এটা চেণ্টিমেণ্ট আছে কাৰণ মই এজন পাৰিষদ আৰু সিহঁতে ইলিগেলি বজাৰখনত বহে তেনেকৈ সদায় মাছৰ হেৰি আৰু তেনেকুৱা সদায় মোৰ এনেকুৱা এটা আচলতে মই সিহঁতৰ সদায় দয়া এটা থাকে কি যে দুখীয়া মানুহ কিবা এটা কৰি খাব বুলি পেলাই সেইকাৰণে মই মাছৰ বজাৰখন আচলতে কেতিয়াবাই উঠা খাব লাগে এইটো এটা ফুড পদপথ বুলি কোৱাই আছে চবেই কৈ আছে পদপথ পদপথত আচলতে তেনেকৈ বজাৰ বহাটো অনুচিত সদায় মই সিহঁতৰ ওপৰত এটা চকু আছে এই বজাৰখিনি আচলতে উঠাব লাগে মোৰ মাইণ্ডত সদায় ধৰি থাকে কিন্তু মোৰ মাইণ্ডত আচলতে এইটো কাৰণে উঠাওঁ সিহঁত দুখীয়া মানুহ কিবা এটা কৰি খাই আছে যেতিয়া তেনেকুৱাকৈ সিহঁতেই মোক গৰ্জনী দিব অনা অসমীয়া এজন বা হেৰি এজন হেৰি এটাই তেতিয়া মোৰ অ অট'মেটিকেলি চেণ্টিমেণ্টত লাগিব আৰু সি আমাৰ ইয়াৰ লোকেলিটিৰো নহয় তেনেকুৱা লোকেলিটিৰ আমাৰ থলুৱা মানুহ এজনে কিবা এটা কৰিলে সেইটো বেলেগ কথা কিন্তু বেলেগ এটা ঠাইৰ পৰা আহি ইয়াতে বেপাৰ কৰিব তাতে হেৰি কৰিব ওষ্টাদি মাৰা কথা মই এজন পাৰিষদ হিচাপে মই যদি লোকেল হ'লেহেঁতেন তেতিয়া মোৰ ৱাৰ্ডৰ মানুহ হ'লে মই ৰেচপেক্ট দিলোঁহেতেন তথাপি একো নক'লে মই সহ্য কৰি আহিলোঁহেতেন কিন্তু বেলেগ ঠাইৰ মানুহ এজনে আহি পেলাই মোক তেনেকৈ দম দি পেলাই কথা কোৱাটো মোৰ কাৰণে আচলতে মোৰ কাৰণে অলপ অসহ্যকৰ আৰু সেইকাৰণে আচলতে আপোনাৰ ক্ষেত্ৰতো যদি হ'লহেঁতেন তেতিয়াও আপোনাৰো খং উঠিলেহেঁতেন মোৰ তথাপিও মই হাতো উঠোৱা নাই তাৰ ওপৰত একো কৰা নাই কোনোবাই ক'ব বিচাৰিছে বোলে মই লঠি আহিছোঁ আপোনালোকে ফুটেজটো ভালকৈ চাই ল'ব তাত যদি লঠিওৱাৰ যদি কিবা প্ৰমাণ আছে তাক মানুহজনক প্ৰেক্টিকেলি আৰু যদি আছে তেতিয়াহ'লে মোৰ ওপৰত একচন লওক মোৰ ক'বলৈ একো নাই কিন্তু মূল কথাটো হৈছে মই কোনো ধৰণৰ তাৰ ওপৰত দাদাগিৰি কৰা নাই আৰু স্পেচিয়েলি মই তাক বহুত বেছিও গালি পৰা নাই মই কৈছোঁ কালিৰ পৰাই ইয়াত নবহাবি মই মাত্ৰ ভৰিৰে কেৱল মাছখিনি হেৰিৰ পৰা নমাই দিছোঁ হা হেৰি কৰি পেলাই ফুটপা আৰু মাছখিনি লেতেৰাও হোৱা নাই বেয়াও হোৱা নাই একো হোৱা নাই সেইখিনি মাছৰ হেৰিতে আছে আৰু সেইখিনি বস্তু তুলি লৈছে সি মই অহাৰ পিছতে তুলি লৈ আকৌ সি হেৰি কৰিছে চেল কৰিছে সেইখিনি কথাটো সেইটোৱেই আৰু এইটো লতা কটাৰ ঘটনা লতা কটা তাৰপিছত মই তাক মাত্ৰ এবাৰেই কৈছিলোঁ যে কালিৰ পৰা তই ইয়াত নবহিবি যিহেতু তই হেৰি এইটো এটা আমাৰ হেৰি ইয়াতে বহাৰটোৰ কোনো ধৰণৰ ৰাইট নাই আৰু এইটো আচলতে মই তহঁতক বহুদিনৰ পৰাই কৈছোঁ ইয়াতে মাছ বজাৰ কৰি ফুটপাথটো আচলতে হেৰি হয় এনেকৈ তই আজিৰ পৰা নবহিব মই কেতিয়াবা ক'ব পাৰিলোহেঁতেনকে দেখুওৱা নাই কিন্তু এই ক্ষেত্ৰত মই যে কোনখিনিত মই দাদাগিৰি কৰিলোঁ কোনখিনিত মই গুণ্ডাগিৰি কৰিলোঁ অথচ ইয়াত তেনেকুৱা ধ ঘটনা বজাৰখনত তেনেকুৱা হয় কিছুদিন আগতে মই এটা এনকুৱাৰী কৰিছিলোঁ যে তাত এই হেৰিৰ পৰা এশ টকা ল'ব লাগে তাৰ ঠাইত ডেৰশ টকা লৈ গুণ্ডাগিৰি কৰিছে সেইবিলাক অথচ ময়ো ক'ব পাৰিলোঁহেঁতেন আগতে সেইবিলাককহে গুণ্ডাগিৰি বুলি কয় কিন্তু এইটো ক্ষেত্ৰত গুণ্ডাগিৰি মই কোনখিনিত গুণ্ডাগিৰি হ'ল মই এইটো বুজি নাপালোঁ আৰু গুণ্ডাগিৰি মই বোলে তাক মাথ হাতেৰে মাৰিছোঁ থপৰি আহিছোঁ তেতিয়াও বেলেগ কথা কিন্তু এই কথাখিনি আচলতে মই বৰ অসন্তুষ্টি প্ৰকাশ কৰিছোঁ আৰু মই তেখেতসকলক মই তেনেকৈ ক'ব নাযাওঁ কিন্তু আপোনালোকৰ থ্ৰোহে মই এইটো মেছেজ দিব বিচাৰিছোঁ মই আচলতে তেনেকুৱা ব্যক্তি নহয় আজি যদি মোৰ বিছ বছৰৰ আপোনালোকে ৰেকৰ্ড চাওক যদি মই তেনেকুৱা গুণ্ডাগিৰি কৰা কিবা ৰেকৰ্ড আছে ক'ৰবাত যদি তেনেকুৱা কথা আছে তেতিয়াহ'লে আপ মই বিজেপিয়ে টেগ কৰিম আৰু বিজেপিত এটা কথা এনেকুৱা ধৰণৰ সদায় চলি আছে যে বিজেপিয়ে সদায় দেশৰ উন্নতিৰ কাৰণে ৰাইজৰ উন্নতিৰ কাৰণে আৰু সকলো দেহৰ কাৰণে উন্নতিৰ কাৰণে কাম কৰে আমি সকলোবিলাক উন্নতিৰ কাৰণে কাম কৰোঁ কিন্তু এজন মানে মানুহে তেনেকুৱাকৈ মোক যেতিয়া আঙুলিয়াই তোৱাই বা হেৰি কৰি হেৰি কৰি বুলি ক'ব তেতিয়া আচলতে এইটো এটা চেণ্টিমেণ্টেল কথা আচলতে মই সেইটোহে ক'ব বিচাৰিছিলোঁ আৰু কি কয় মানুহজন ইয়াৰ থলুৱা মানুহ নহয় আমাৰ ইয়াৰে নহয় ইয়াৰে লোকেল বাসিন্দা নহয় লোকেল বাসিন্দা হ'লেও মই আচলতে এইটো মোৰ এটা কথা থাকে নিজৰ এটা ৱাৰ্ডৰ কথা থাকে তেতিয়াহ'লে মোৰ ভোটাৰৰ কথা থাকে বা হেৰিৰ কথা থাকে এনেকুৱা হ'লে মানৱীয়তাটো কিন্তু মই অলপ মানো কথাটো কিন্তু তাৰ ওচৰত মই আচলতে কিবা যদি হাতেৰেও একশ্যন ল'লোহেঁতেন তেতিয়াও বেলেগ কথা কিন্তু এইটোকতো গুণ্ডাগিৰি ক'ব আচলতে নালাগে মই এইটো এটা অসহ্য শব্দৰ এটাৰ সন্মুখীন হৈছোঁ আচলতে আশা ৰাখিছোঁ আপোনালোকৰ পৰা এই মেছেজটো সকলোৰে লৈ যাওক আৰু